মাৰ্চত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰিবলৈ সাজু হৈছে কাজিৰঙা। কেমেৰাৰ আগত ফটোৰ পজ দিবৰ বাবে যেন সাজু হৈছে বন্যকুলো। দেশৰ একমাত্ৰ সোণালী বাঘৰ বিচৰণভূমি কাজিৰঙাত মোদীৰ ভ্ৰমণৰ প্ৰাক মুহূৰ্তত কেমেৰাৰ আগত ধৰা দিলে এইটো সোণালী বাঘে। জিনগত কাৰণত বৰণ সোণালী হৈ পৰা এই ব্যতিক্ৰমী প্ৰজাতিৰ বাঘটোৱে মুকলিকৈ ওলাই আহি মডেলৰ দৰে বিভিন্ন ভংগীমাত থিয় দিলেহি কেমেৰাৰ সন্মুখত। শেহতীয়াকৈ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত বহু সংখ্যক পৰ্যটক, টুৰিষ্ট গাইড আৰু ফটোগ্ৰাফাৰৰ কেমেৰাত বন্দী হৈছে সোণালী বাঘৰ বিচৰণৰ দৃশ্য। পৰ্যটকৰ মাজতো বৃদ্ধি পাইছে সোণালী বাঘ চোৱাৰ হেঁপাহ। একাংশ টুৰিষ্ট গাইডৰ মতে বিগত পৰ্যটন বৰ্ষত কহৰা বনাঞ্চলত এজনী মাইকী সোণালী বাঘৰ বিচৰণ প্ৰত্যক্ষ কৰা গৈছিল। কিন্তু চলিত পৰ্যটন বৰ্ষত পাগৰি বনাঞ্চলত দেখা পোৱা গৈছে এটা মতা সোণালী বাঘ। ইয়াকে লৈ ৰাষ্ট্ৰীয় উদ্যানখনত দুটা সোণালী বাঘ থকাৰ কথা সদৰি কৰিছে টুৰিষ্ট গাইডে। উল্লেখযোগ্য যে 8 মাৰ্চত নিশাটো কাজিৰঙাৰ অতিথিশালাত থকাকৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। সোণালী বাঘ এশিঙীয়া গৰকে ধৰি কাজিৰঙাৰ বন্যকুলক কাষৰ পৰা প্ৰত্যক্ষ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ সময়ত বিশেষকৈ কাজিৰঙাৰ বিগ ফাইভ দৰ্শন হ'ব গুৰুত্বপূৰ্ণ। বিশেষকৈ বিগ ফাইভৰ ভিতৰত আছে হাতী, বাঘ, গড়, হৰিণ আৰু বনৰীয় মহ। কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰিপৰ্ট News18 অসম নৰ্থইষ্ট। আঠ মাৰ্চত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰিবলৈ সাজু হৈছে কাজিৰঙা। কেমেৰাৰ আগত ফটোৰ পজ দিবৰ বাবে যেন সাজু হৈছে বন্যকুলো। দেশৰ একমাত্ৰ সোণালী বাঘৰ বিচৰণভূমি কাজিৰঙাত মোদীৰ ভ্ৰমণৰ প্ৰাক মুহূৰ্তত কেমেৰাৰ আগত ধৰা দিলে এইটো সোণালী বাঘে। জিনগত কাৰণত বৰণ সোণালী হৈ পৰা এই ব্যতিক্ৰমী প্ৰজাতিৰ বাঘটোৱে মুকলিকৈ ওলাই আহি মডেলৰ দৰে বিভিন্ন ভংগীমাত থিয় দিলেহি কেমেৰাৰ সন্মুখত। শেহতীয়াকৈ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত বহু সংখ্যক পৰ্যটক, টুৰিষ্ট গাইড আৰু ফটোগ্ৰাফাৰৰ কেমেৰাত বন্দী হৈছে সোণালী বাঘৰ বিচৰণৰ দৃশ্য। পৰ্যটকৰ মাজতো বৃদ্ধি পাইছে সোণালী বাঘ চোৱাৰ হেঁপাহ। একাংশ টুৰিষ্ট গাইডৰ মতে বিগত পৰ্যটন বৰ্ষত কহৰা বনাঞ্চলত এজনী মাইকী সোণালী বাঘৰ বিচৰণ প্ৰত্যক্ষ কৰা গৈছিল। কিন্তু চলিত পৰ্যটন বৰ্ষত পাগৰি বনাঞ্চলত দেখা পোৱা গৈছে এটা মতা সোণালী বাঘ। ইয়াকে লৈ ৰাষ্ট্ৰীয় উদ্যানখনত দুটা সোণালী বাঘ থকাৰ কথা সদৰি কৰিছে টুৰিষ্ট গাইডে। উল্লেখযোগ্য যে 8 মাৰ্চত নিশাটো কাজিৰঙাৰ অতিথিশালাত থকাকৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। সোণালী বাঘ এশিঙীয়া গৰকে ধৰি কাজিৰঙাৰ বন্যকুলক কাষৰ পৰা প্ৰত্যক্ষ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ সময়ত বিশেষকৈ কাজিৰঙাৰ বিগ ফাইভ দৰ্শন হ'ব গুৰুত্বপূৰ্ণ। বিশেষকৈ বিগ ফাইভৰ ভিতৰত আছে হাতী, বাঘ, গড়, হৰিণ আৰু বনৰীয় মহ। কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰিপৰ্ট News18 অসম নৰ্থইষ্ট।